এই বন্ধু বান্ধবী সকল, স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল কমৰেড ব্লগত। তো সকলোকে বহাগ বিহুৰ শুভেচ্ছা জনালো, হেপী বিহু। তো এতিয়া বহুত দিন মই ভিডিঅ' দিয়াই নাছিলোঁ কাৰণ পৰীক্ষা চলি আছিল, সেয়েহে তো আজিৰ পৰা ভিডিঅ' দিম বুলি ভাবিছোঁ। আহক ভিডিঅ'টো বাজি দিয়ে, মই অলপ তেল আনিছোঁ। এতিয়া আমাৰ গৰুবোৰক দিব লাগিব শিঙত, আমাৰ গৰু। আৰু এতিয়া মই তেল দিম শিঙত, চাই থাকক তোমালোকে। যিদিনা তোমাকে মই প্ৰথম দেখিলো, সেইদিনাই তোমাৰে মই প্ৰেম। মই এতিয়া মালা গাঁঠিলৈ এইবোৰ চব, এইবোৰ কঁঠাল গাঁঠিলো, আৰু এইবোৰ ফুলা বাঙনা হয়, আৰু এইটো সৰু সৰু বাঙনা, পাৰমা বাঙনা, আৰু এয়া চব আম, এয়া আম, আৰু এয়া বাঙনা, সকলোবোৰ কাটিছোঁ মালা গাঁঠিব। তো অলপ পিছতে মালা গাঁঠিম। এয়া চাওক, মই এতিয়া মালা গাঁঠিবৰ কাৰণে এয়া বাঁহ কাটি আছোঁ, ইয়াত মানে এইবোৰ ভৰাই দিম, মালা গাঁঠিম। তো অলপ পিছত গৰুবোৰ গা ধুৱাম। এয়া চাওক, মাহ দালি বটি আছে এতিয়া, এয়া এনেকৈ মাহ দালি বটি আছে। আৰু এইবোৰ চাওক, সকলোবোৰ মানে এয়া মাহ দালি বটা হৈছে, অলপ আৰু বটি আছে, আৰু এইবোৰ খালে ঘাত আহি পালোঁ। এতিয়া গৰুক গা ধুৱাম। এইবোৰ চাওক, সকলোবোৰ থৈ দিছোঁ, লাও বেঙেনা, এয়া হালধি, হালধি, মাহ, তাৰপিছত আম, এনেকৈ সকলোবোৰ। এয়া চাওক, এইডাল হৈছে দীঘলতি পাত, এয়া চাওক দীঘল দীঘল পাত, সেইডাল হৈছে দীঘলতি পাত, আৰু এইডাল হৈছে মাখিলতি পাত। এয়া এয়া চাওক, মাখিলতি পাত আৰু দীঘলতি পাত লৈ এয়া গৰু নদীত লৈ যাম। গৰুবোৰ নদীত, গৰু বিহু, আজি গৰুৱে মেইন, যাৰ গৰু নাই সি সকলোতকৈ সৰু বুলি কয়। তো এয়া চাওক, গা ধুই গা ধুৱাই দিম এতিয়া আমি নদীত। আৰু এইটো হৈছে আমাৰ গাই দামুৰি, আৰু আছে ইহঁতে, চাওক ইহঁতক এতিয়া গাই গা ধুৱাই দিম। তো গৰুটো লৈ যাওক, আমি এতিয়া গৰুবোৰ খেদি লৈ যাই আছোঁ। এই যৌ চৌ, এয়া দীঘলতি মাখিলতি পাতেৰে কোবাই কোবাই লৈ যাই আছোঁ। এয়া চাওক, হেই চৌ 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 চৌ, আমি তো বতৰটো আজি বহুত বেয়া, ঠাণ্ডা বতৰ, গৰুবোৰে গা ধুৱাইছ নকৰিব, দীঘলতি মাখিলতি পাতেৰে কোবাই কোবাই যাই আছোঁ আমি এতিয়া গৰুবোৰক। চৌ চৌ, এই চৌ চৌ, এয়া চাওক, এইটো ব্ৰহ্মপুত্ৰ মৰা সুঁতি। চৌ চৌ চৌ, হেই চৌ, বেক কেমেৰা কৰি দেখাই দিওঁ আপোনালোকক। এয়া চাওক, এতিয়া গৰু গা ধুৱাই দিম, ফটো মাব লাগিব। ব্ৰহ্মপুত্ৰ নদীৰ মৰা সুঁতি এইটো, এই মৰা সুঁতিটো গা ধুৱাই দি আছো আমাৰ গৰু কেইটা। গৰু এটা গৰু ধুৱাই দিলোঁ, সেই গৰুটো লৈ গ'ল, এই দৰাক দিব লৈ গ'ল গৰুটো। আৰু তাকে সেইটো এইমাত্ৰ ধুৱাই দিলোঁ, আৰু ইহঁতক ধুৱাই দিম এতিয়া, ইহঁতক ধুৱাই দিম গাই, এইবাৰ এইজনী গাইটোক ধুৱাই দিম, সেইটো গাই, এয়া চাওক গা ধুৱাই দি আছে এয়া গাইটোক। এয়া চাওক, ময়ো ধুৱাই দিওঁ অলপ গা। আৰু এইবাৰ এইটো গাইক লৈ আহিছে, এয়া চাওক গা ধুৱাই দি আছে,
বঢ়িয়া লাগিছে মজা লাগিছে আৰু আপোনালোকক এটা বস্তু দেখাই যাও এইবোৰ চাওক এইবোৰ জিওরেক মাৰিছে বস্তুটা এইবোৰ মাৰিছে মানে নদীটো হানি হানি যাই থাকে খানাটো ৰোধ কৰিবৰ কাৰণে এইবোৰ মাৰিছে Oi kopal khanat lagi ase mahal di. Cha cha. Nudi gat hani loisu, hani loi. Hati an nudi gat om. Tu moy gat om ini. Apa nado dekhu aja. Guru gat om, igol. Hati ami gat om. Ijo, ijo. Ya sab, ya gigi gat le. Ya moy gat om. Tu. Aduh, ini koi guruk, lau pengen aku apa karena hatot malah dal loi, daya suit ya. Guru kayak ibu kuah ini, gatu dulu lo ya lu, kami ibu gasa dulu. Jadi kan ibu itu ya. Kerelahu. Guru seru gak dua, ilu itu aku dulu. Dia mana jogat dia, buski buru juga kori bola ke. Eh, mau potong apa ya? Ilu dia mana pay, nol lagi, dia nol satu, dia nol satu dulu ibu. Aduh, buci lagi yang jaga, aku lu buru luar, bisa tak nolak dek wajin. মই দিয়া পথৰৰ পৰা এইবোৰ জগত দিয়া বস্তুবোৰ ল'লো পচেতে ল'লো নল ল'লো বটা ল'লো আৰু বোলে বিলেঙি ল'লো আৰু কিবা কানি ল'ব লাগিব পাহাৰ পাত তাৰপিছত বিহু বুলি কয় ল'ব লাগিব তো সেইবোৰ ইয়াত নাই সৰকাহতে আছে তাতে মই জগত দিয়া বস্তুবোৰ আনিলোঁ এডাল হৈছে বিহু আৰু এডাল দিলোঁ এই বিহু দিলোঁ এডাল তাৰপিছত এয়া হৈছে বটা বটা দিলোঁ জগত আৰু ইডাল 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 এগারা তাৰপিছতে নল নল দিলো বিলেঙি দিলো আৰু বাহৰ পাত দিলো এইবোৰ জগত দিব লাগে চব জগত দিয়া বস্তুবোৰ দিলো আৰু এতিয়া পচতীয়াৰ গাছ পচতীয়া এয়া পচতীয়া দিলো এইবোৰ জগত দিলো অলপ পিছতে গৰু আহিব গৰুটো আহিব হ'ব আৰু অলপ পিছতে গৰু আহিব সকলোবোৰ যোগাৰ কৰিছোঁ গামোচা বিচনী তাৰপিছত চাকি এইবোৰ সকলোবোৰ নতুন পগা সকলোবোৰ যোগাৰ কৰি থৈ দিছোঁ গৰু আহিলে যাতে পূৰা মানে আগুৱাই আগু আদুৱাৰি লৈ আহিব আৰু এইটো পগা পগাটো সকলোবোৰ দিছোঁ যি যি লাগে অলপ পিছত গৰু আহিব গৰু আহিলে কি কৰোঁ দেখুৱাই দিম চাওক পগাৰে নতুন পগাৰে এতিয়া বান্ধিব গৰু গামোচা চামোচা লগাই দিলোঁ গাত ধ্যান দিলোঁ এটা
Ya, ya.